কুকুই আহিছে, ডিব্ৰুগড়ে হাঁহিছে, হিলদল ভাঙি ৰাইজ আহিছে, স্বাগতম স্বাগতম। অভূতপূৰ্ব, অকল্পনীয়, ভাবিব নোৱাৰা এক পৰিৱেশ। মৰমৰ কুকুইক মৰম দিবলৈ ডিব্ৰুগড়ৰ ৰাইজ আহি উবৰি খাই পৰাৰ অদ্ভুত পৰিৱেশ। দৃশ্যবোৰ চাওক। ডিব্ৰুগড় বিমানবন্দৰৰ পৰা মানকটা খেলপথাৰলৈ মানুহৰ সোঁত বৈছে। ২৪ৰ লোকসভা নিৰ্বাচনত ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলিবলৈ কেন্দ্ৰীয় নেতৃত্বই মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰেৰণ কৰিছে। প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্দেশক সাৰোগত কৰি নিৰ্বাচন খেলিবৰ বাবে দিল্লীৰ পৰা আহি ডিব্ৰুগড়ত উপস্থিত হোৱাৰ সময়ত প্ৰিয় নেতাক স্বাগতম জনাবলৈ ডিব্ৰুগড় বিমানবন্দৰত স্বতঃস্ফূৰ্তভাৱে আহি ভিৰ কৰিলেহি সকলো স্তৰৰ জনতাই। যেতিয়াই সৰ্বানন্দ সোণোৱাল বিমানবন্দৰৰ পৰা ওলাই আহিল, তেতিয়া ডিব্ৰুগড়ৰ আকাশত এটাই ধ্বনি, সৰ্বদা জিন্দাবাদ, সৰ্বদা জিন্দাবাদ। ফুল গামোচাৰে ভৰি পৰিল সৰ্বানন্দ সোণোৱালৰ সমগ্ৰ শৰীৰ। বিমানবন্দৰত সেই সময়ৰ আটাইতকৈ আকৰ্ষণীয় মুহূৰ্তটো আছিল এইটো। নিজৰ গামোচাখন সতীৰ্থ ৰামেশ্বৰ তেলীক সোণোৱালে পিন্ধাই দিয়াটো। তেলীক নিজৰ কাষতে লৈ ৰাইজৰ অভিবাদন লৈ আগবাঢ়িল সোণোৱাল। প্ৰথমে গাড়ীত, কিন্তু ৰাইজৰ যি উৎসাহ আৰু মৰম কুকুৱে দেখা পালে, সেয়া দেখি তেওঁ ৰ'ব নোৱাৰিলে। আৱেগিক সোণোৱাল নামি আহিল গাড়ীৰ পৰা। এইবাৰ পদব্ৰজে মানকটা খেলপথাৰলৈ আগবাঢ়িল তেওঁ। পথৰ দুয়োকাষৰ পৰা অহৰহ আহিছে খোল তাল ঢোলৰ শব্দ। উল্লাসিত জনতাই কৈছে সোণোৱাল জিকিব। আমি বহুত সুখী হৈছো, পুনৰ বাৰ আমি তেখেতক ডিব্ৰুগড় সমষ্টিৰ পৰা বিশাল ভোটত আমি জয়যুক্ত কৰিম বুলি আমি ভাবিছো। আমাৰ অসমৰ জাতীয় নায়ক শ্ৰী সৰ্বানন্দ সোণোৱালজনক আমি আদৰিবলৈ আহিছো, দলে বলে সকলোৱে জাতি জনগোষ্ঠী ওচৰৰে আগৰ পৰা নিজৰ ককাই ভাই নিচিনা। এইবাৰ এম পি তেওঁ আকৌ পুনৰ উঠিবলৈ চাই তেওঁক আমি সকলোৱে মানে সহায় সহযোগিতা কৰিম বুলি আগবাঢ়ি আহিলোঁ। সোণোৱালক স্বাগতম জনাবলৈ অহা সাংস্কৃতিক দলৰ সৈতে খুঁটি তাল বজাই তেওঁলোকক উৎসাহিতও কৰিলে সোণোৱালে। স্বাগতম জনোৱাৰ এই টান দেখি মন্ত্ৰী বিমল বৰাই কৈয়েই পেলালে, মৰমৰ এয়া এক ঝলকহে দেখা পাইছে। সকলো স্তৰত তেখেতে যিধৰণৰ অনুভৱ ব্যক্ত কৰিলে, গতিকে তাৰ প্ৰতিদান নিশ্চয় ডিব্ৰুগড়বাসী ৰাইজে দিবৰ কাৰণে ইতিমধ্যে সাজু হৈছে, মন বান্ধিছে। আৰু তাৰ এটা সৰু নমুনা এটা পঞ্চায়ত, এটা সমষ্টিৰ আজি আয়োজন আছিলে। আপুনি যদি এয়াৰপৰ্ট চাই, কেৱল মাত্ৰ লাহোৱাল বিধানসভা সমষ্টি বিধায়কৰ আয়োজন এইটো। গতিকে বাকী 10টা সমষ্টি আয়োজন আপুনি বেলেগ বেলেগকৈ দেখিব, আৰু 20% আয়োজন আপুনি মানে এইটো ট্ৰেইলাৰ, ইয়াৰ পিছত পিকচাৰ এতিয়াও বাকী আছে। পিকচাৰ আৰম্ভ হোৱা নাই, ট্ৰেইলাৰে নহয় এইটো। এইটো জাষ্ট আদৰণি জনাবৰ কাৰণে লাহোৱাল বিধানসভা সমষ্টি বিধায়ক বিনোদ হাজৰিকা ডাঙৰীয়াৰ আয়োজন আছিলে এইটো, আপুনি যেতিয়া এয়াৰপৰ্টত দেখিলে। বাকী 10% আপুনি মানকটা ফিল্ডত দেখিব, আৰু বাকী 90% সমষ্টি বিভিন্ন জেগাবিলাকত দেখিব। বিধায়ক বিনোদ হাজৰিকাৰ মতে 5 লাখতকৈ অধিক ভোটত জিকিব সোণোৱাল। মই কৈ দিছোঁ 10 লাখ ভোট কাষ্টিং হ'ব, আৰু মই যিমানখিনি মোৰ আইডিয়া, 10 লাখ ভোটৰ ভিতৰত তেখেতে 7 লাখৰ অধিক ভোট পাবলৈ সক্ষম হ'ব, সেইটো নিশ্চিত হৈছে। অৰ্থাৎ আমি 5 লাখৰ অধিক ভোটত জিকিম, হয়তো মাৰ্জিন আৰু বাঢ়িব পাৰে। ডিব্ৰুগড়বাসীয়ে দিয়া আস্থা আৰু বিশ্বাসক লগত লৈ সোণোৱাল গৈ যেতিয়া ডিব্ৰুগড়ৰ মানকটা খেলপথাৰত প্ৰৱেশ কৰিছিল, তেতিয়া তাত সোণোৱালক স্বাগতম জনাইছিল এটা মাত্ৰ শব্দই, সৰ্বানন্দ সোণোৱাল জিন্দাবাদ। এই পৰিৱেশৰ পিছত হয়তো 7-17ও ক'ব, সোণোৱাল সঁচাকৈয়ে নেতা, জনতাৰ হৃদয়ত থকা নেতা।
রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।